এইটো হল 16 প্রো ম্যাক্স আর এইটো আলট্রা আপনারা কমেন্ট কই দিব কোত যাব লাগে রাইটিং গিয়ার খিনি ক্লিন করি কেনে বহাকে হুক তো ইম্পর্টেন্ট কাম তো হইছে টাইগার অর প্যান ইয়ার্স লোগো ট্রিপত মোর এস্টিমেটেডলি তেল কইছে ফাইনালি এটা ফোর লব কানে কই বাথরুম তো 10 জান খুলি দম এই বলে গাহরি এই বলে बहुत क्या गम पाइसे गई देखा बट फर्स्ट गोटे राइटिंग गियर क्लीन करके बढ़िया शुकाम मैं यूर क्लीन कर बहुत इजी है वाटर प्रूफ डायरेक्ट पानी मैं अन कर दी क्लीन कर देन अभी आई गलो तलत बैक पूरा एकदम लेतरा हो गई सफा कर लगे और चेन पाट चेन पाटर तो भाई अवस्था ना पाट मेन एकदम और अभी ऊल्ला दिल बढ़िया फार्ष्ट बैक तो क्लीन कर लगे और चेन स्प्रे तो मैंने इतने क्लीन कर ले हम बहुत बेसि लेतरा तो एक स्प्रे तो बेगत लो लैस बढ़िया वाशिंग सेन्टर गई आसो जी तक भल्के स्प्रे तो मारिकेने को दी और बाकी और क्या काम आस फिलिंग से हवा दिवस लट सफ लट सफ और तरपत मेन कहानी तो आए जी थमनेल टाइटल अपने चाइसे अबियासलिट हम हम सो देखा फार्ष्ट आम बैक अक टेम्पर कर लाइट सबसे फर्स्ट तो ये सेन पाट पूरा एकदम क्लीन कर लो इतना सेन पाट हो गए चेका चक बाकी लिविंग तो करम घर कि लगे रे बैक सैकने भाई मेरा प्यार है प्यार है हो गल बढ़िया वाशिंग लिविंग घर गई लिव तो आगत भराब लगे तेल भाई चेन पाट क्लीन कर पूरा खत्म हो गई इन लेतरा हो गए कमी लगे बैक बाकी चेनरों फायदा आए अपने कारण एक स्पोर्ट्स बैक है स्पोर्ट्स बैक साफ निदे चेने दिए एस थाउजेंड लग क्या लग सबसे चेने थके देखा एडवेंचर बैक इट्स स्पोर्ट बैक तो इतने चेन आस मैं साफ ड्राइवर अक पावर लस है जी प्रपर पावर प्रड्यूस कर गाड़ी नपाय तो साफ मे भी दिया ना आई डोट नो क्षेत्र बैक पूरा एकदम फुल पावर एन्जॉय कर पेट्रोल पम्प होपफुली तेल आसे तेल मैंने हो गल तेल एकदम पूरा लवा लव रो ट्रिपत मोर एस्टिमेटेडली तेल गई से साढ़े छह हजार मान टकर तेल गई है ठीक है हुच इज वेरी वेरी गुड एक बैकर कारण एक्चुअलि अरुणाचल मोस्टलि तेल भराइसो तो अकमान कमते अरुणाचल 92 रुपीज के मैं दुबारे भराइसो जाओदिना भराइसो और आहदिना यू भराल बाकी गोटे कबार रिफिलिंग करते अरुणाचल रिफिलिंग कर सबसे नेक्स्ट काम तो इम्पर्टेन्ट काम तो टाइगर पेन इयर्स लगवा भाई बहुत इरिटेट खाई गई इबार राइड आई निड पेन इयर्स और बहुत ठाई खूनो मैं देखा मैं धोते गम पाई ना मैं बेग बांधा कारण रसी एने लिपटा खून मैंने कि स्क्रेच पड़ गई है दिग्दार हो जाए तो अभी सबसे पहले मेरे को लगा ना पेन इयर्स मैं नेक्स्ट राइड जो आगे बहुत जल्दी राइड करम अपने कमेन्ट कह दी कत जा लगे कौन ठाईत जो विचार पेन इयर्स लगे सबसे प्रथम तो कमेन्ट कह दी हिसाब से डिसाइड कर लम जल्दी राइड जब लगे ये चला कि बहुत फन आई है राइड तो मेरे को तो अभी अभी मैं मोर बस चले तो इतना ऊल्ला जाओ मैं दुदिन मान देरी जा दस पंद्रह दिन एक सप्ताह और पाई गलो ये हावा दिए दुखान बेहद गरम ना नवेम्बर माह ट्रिपत जो आगे मैं कई फोन तो फर्स्ट सीखनी पार्ट चाहिए तरह लग पाए और गलो ये बढ़िया के टोपनी मारी आसो डायरेक्ट शुक्र कैसे सीधा विचार उठी आई अभी बजी आसपर तीन मोर एक्सट्रीम क्या जो स्टील फोन कहने मोर शशांक भाई बेलेग बेलेग ठाई पा बेलेगे शशांक भाई मैं इतना अफिस गई आस मैं तक ड्रप कर दी मैं रंगिया ड्रप कर दी तरह ट्रेन में जा मैं जा गुवाहाटी फाइनली फोन लगभ गई कि फोन ये अबियसलि थमनेल टाइटल सैकने गमे पासी फोन तो बहुत बेसि हाइप हो आसे लम लम मैं एक्चुअली मोर S22 बट मैं बेसि यूज नक मैं मेनलि हटस्पट टटस्पट एने टाइप यूज करो तो बेसि यूज कर ना बट ये फोन तो इन हाई शुनीस न और मैं मोर फोन तो भलो लगे तो भाई आज फोन तो सीधा उठाई दूँ चाओ यूज कर सो सब दो मजा लब लगे मैंने किसने कह आईफोन तो भल किसने कह सैमसांग भल तो मैं भाव वाई नट बोर्ड दो मैं ये तो आस 16 प्रो मैक्स और इतना किम S24 अल्ट्रा ने कि ब्रो वाई नट बोर्ड वाई नट ল ল ল
জলদি ল প্ল্যান এটা করা এ স্বপ্ন লাদা লাদা দিল্লি লক পাইছো দিল্লি মোর চ্যানেলটো সাবস্ক্রাইব করতে রিলি লাদা দে আর এতিয়া আমি পাম অলমোস্ট গুহাটার ফোন তো লবো কানে মই বহুত বেছি এক্সাইটেড মানে আইফোন আইফোন তো আইফোন তো লবো কানে মই এক্সাইটেড অবিয়াসলি ফোন সম ভালে লাগে বাট এইটো ফোন কানে বহুত বেছি এক্সাইটেড কারণ এইটো তো প্রতি বছৰ লৈ থাকো বাট এইটো ফার্স্ট টাইম মানে আগতে আসিলে মানে আলট্রাটো নাছিল আলট্রাটো ফার্স্ট টাইম হবো আর ভাই মাউন্টেন খিনি সানসেটৰ তে কি লাগিছে ভাই হ্যাঁ হ্যাঁ আর কৰবাত পাহাড় যাব লাগে পাহাড়টো তো গৈ হলো আপোনালোকে দেখাই পাইছে এতিয়ালে ভিডিও বহুত বেছি এক্সাইটেড টাইগারৰ ফার্স্ট রাইড হবো যেটো অলরেডি চালে আপোনালোকে অবভিয়াসলি লাগিছে মোর খতৰনাক লেভেলত বহুত বেছি ভোক লাগিছে বহুত বেছি ভোক লাগিছে মানে একো নোখোৱাকে শুই আছিলো শুই কেনে পিটিকে ভাবিলে মোবাইলটো লব যাওঁ তো ইমিডিয়েটলি গুচি আহিলো দেন খোৱা চোৱা একো নহলে ভাই অলরেডি দেরি হৈ গল ইয়াৰ চাৰে চাৰিটা বাজি আছে খানা পাৰিগা সবসে পেহলে মেৰে কো আৰু আজি পৃথিৱীত যিমান ট্ৰেফিক আছে সব ট্ৰেফিক লাগিছে একচুৱেলি মই ৰিজনটো গম পাইছো আজি হৈছে ছেটাৰডে বহুত বেয়া টাইমত আহিলো নোচোৱাকে আহিছিলো আৰু মানে আহিছে যিটো উপায় নাই আৰু কৈ না গলো ভাই মানে এতিয়া পাৰ্কিংটো হে এটা ইছ্যু ইয়াতে তো পাৰ নো পাৰ্কিং হয় একচুৱেলি থৈ যাব তো পাৰি কলে দাদাজনক ফোন কৰিছিলো শিৱ মন্দিৰতে গাড়ীখন থৈ যাব দিছে দেখিছে মানে ফোন ল'ব আহিছো সব ভাল ভাল গাড়ীখনে মহাদেৱৰ মন্দিৰতে আহি গলো আৰু ইয়াতে এতিয়া গাড়ীখন আমি বঢ়িয়াকে থৈ লওঁ হৈ কিনে আমি চলো চেমচং এইফালে আহি পাই গলো কেনেকুৱা হ'ব একদম ভাল বহুত দিনৰ মূৰত আৰু লোৱাৰ আগতে এবাৰ ফোনটো হাতত লৈ চাই ললোঁ আৰু এইফালে আহি গ'ল মোৰ বক্সটো আৰু এতিয়া কৰিব লাগে পে'মেণ্ট এইফালে মই ৰাখে পে'মেণ্ট কৰি আছোঁ ভাই চাওঁ পে'মেণ্ট চেমেণ্ট কৰা আৰু এতিয়া ফোনটো খুলি পেলাই দেখাই আছোঁ ফিলিং এইফালে আহি গ'ল ফোনটো আৰু কিটো ছেক্সি লাগিছে কিবা জুৱেলাৰী টাইপ পূৰা টাইটেনিয়াম কালাৰটোৱে লৈ লৈছোঁ মেইন কালাৰটো ভাবি চালো বঢ়িয়াকৈ অন চন কৰি লওঁ মোবাইলটো লগলে এনেকুৱা এক্সাইটমেণ্ট লাগিছে ন কিবা এটা লেগ ভাল লাগিছে মোবাইলটো ইউজ কৰিব পৰা একদম এক্সাইটেড বঢ়িয়াকৈ ফোনটো মই ট্ৰেঞ্চফাৰ হ'ব দিছোঁ আগৰ ফোনটোৰ পৰা আগত গোটেইখিনি ডাটা ট্ৰেঞ্চফাৰ হৈছে 38 মিনিটছ লাগিব 2% অ'কে ল'ম আৰু কাম মানে একচুৱেলি মুভি টিকেট কাটি দিছোঁ ভাবিছোঁ আহিছোঁ মোবাইলটো কিনাতে কিমানে টাইম যাব মোবাইলটো কিনি মেলি আমি বঢ়িয়াকৈ চাব যাম মুভি আৰু কালি লিটাৰেলি মোৰ ৰাইড আছে কালি ৰাইড মানে আপোনালোকে যিটো ভিডিঅ' অলৰেডি চাই আহিলে মানে যিটো ছিৰিজ অলৰেডি চাই আহিলে কালি মই টাৱাং ওলাম এইটো মোবাইলটো টাৱাং যোৱাৰ আগতে কিনি আছোঁ টাৱাং ওলাব লাগিব কালি নহয় একচুৱেলি কালিতো হ'ল আছে পৰহি পুৱাই ওলাম তো বহুত কিবি প্ৰিপেৰেশ্যন কৰিব আছে আৰু আজি মই গুৱাহাটীত এই কৰি আছো মোবাইল কিনি আছো মুভি চাই আছো চলো জেচা বি লাইফ হয় অকমান ফুটি চুটি কৰি থাকিব লাগে মুভি চুভি চাব লাগে আৰু ভোকো লাগি আছে কিবা এটা খাইও ল'ব লাগিব দিনটো আৰু আজি মই চিটি চেণ্টাৰত জনাই ইফালে ডাইৰেক্ট এতিয়া গৈ আছো ৰুদ্ৰাক্স মলত মানে একচুৱেলি চিটি চেণ্টাৰৰ টিকেটো শেষ হৈ গৈছিলে মুভিৰ আৰু ৰুদ্ৰাক্সত মানে অকমান মানে ভালো লাগে বোলে মুভিখন মানে মোৰ চিনেমা হলটো চাওঁ আজি কেনেকুৱা লাগে আৰু মুভি চোৱাৰ আগত সবচে ফাৰ্ষ্ট লৈ লৈছো ইফালে মই KFC আৰু ইয়াৰে কিবা পৰিৱেশটো ভাল লাগে দেই মানে এম্বিয়েঞ্চটো বহুত বেছি ভাল লাগে মানুহ চানুহ কম আৰু ভাবি চলো মুভি চাব আৰু ইফালে চাওক নাইচা দেৱগন চিনেমাছ মানে অজয় মুভি চাব কাৰণে অজয় দেৱগনৰ এতিয়া আহি গৈছো বাও মুভিখন মজা আছিল দে বহুত কেইটা এক্টৰ আছে বাট এইটো চাওক না ভাই ৰিটেলি চিনেমা হলত ৰিল বনাব কাৰণে এইটো দি দিছে হেক ভাই একদম জেসাবিও চলো আমি খা পুৰা মানে একদম মল চল খালি হৈ গৈছে আছে আৰু কিবা কিবি মুভি চলি আছে এইখিনি বাকী মলৰ দোকান চোকান সব বন্ধ মুভিখন বহুত বেছি মজা লাগিল বাকী এটা ঘৰত গৈ কেনে ফোনটো ভালকে দেখাই আছে আমি যোৱাৰ আগতে ৰাস্তাতে কিবা এটা খাই লওঁ বঢ়িয়াকে কাৰণ ভোক লাগিছে ভাই বহুত বেছি দেৰি হৈ গ'ল আৰু এইফালে বঢ়িয়াকে লৈ লওঁ তন্দুৰী চিকেন কোক চোক এতিয়া খাই লওঁ তাৰপিছত চিধা লগ পাইছোঁ ডাইৰেক্ট ঘৰ আৰু আমি বেক টু প্ৰেজেণ্ট এইটো হৈ গ'ল মোৰ নিউ ফোন S24 Ultra মই টাৱাং ৰাইডতো ইউজ কৰিলোঁ ফটোচটো গোটেইখিনি যিবিলাক ইনষ্টাগ্ৰামত দেখি আছে সব এইটোৰে ফটো হয় আৰু ফোনটো মই দেখাই আছো তাৰে আগতে বক্সত কি আছে দেখক ইয়াৰ আগে আমাৰ বক্স আইফোনটো এনেকে খুলি যায় সেইটো খুলি নাযায় বাট ইয়াৰে মানে মাল মচলাখিনি ইয়াতে নাথাকে ইফালে থাকে উল্টা এনেকে টানিব লাগিব তাৰে পিছত ইয়াতে আছে কি আছে একো নাই কেবল পাত আছে কেবল পাত ইউজ কৰি আছে কেবল আছে আৰু অলপমান কাগজ চাগজ আছে অবভিয়াছলি কি দেখ সেইটো থৈ দিলো চাইডত এইফালে কি আছে একো নাই কুচকি নাই বাছ আজিকালি এইটোৱে চাৰ্জাৰ টাৰ্জাৰ একো নিদিয়ে আৰু আজি ইয়াৰ কাম খতম নেক্সট এইটো হৈ গ'ল ফোন আৰু ইফালে এইটো হৈ গ'ল 16 Pro Max আৰু এইটো আল্ট্ৰা মোৰটো কম্পেৰিটিভলি এইটো দেখাত বেছি ভাল লাগে মানে এনেকুৱা নহয় যে মোৰ এইটো ভাল লাগে এইটো দুয়োটাই মোবাইল বহুত বেছি পাৰফেক্ট বাট এইটো এজ এ ফোন ইউজ কৰি বহুত বেছি ভাল লাগিছে বাট এইটোৰ এডভান্টেজ আছে ইয়াৰে কিছুমান ক্ষেত্ৰত বহুত কোৱালিটি ভাল হয় দুয়োটাই আপনি আপনি ঠাইত পাৰফেক্ট মই এনেকুৱা ক'ব নোৱাৰোঁ যে এইটো পাৰফেক্ট বা এইটো পাৰফেক্ট বাট এজ এ ফোন ইউজ কৰি এইটো বহুত বেছি পাৰফেক্ট আৰু হাতত লয় এইটো কমফৰ্টেবল লাগে হালাকি এইটো দেখাততো অকণমান ডাঙৰ ডাঙৰ লাগে বাট ডিছপ্লে এইটো ডাঙৰ এইটো 6.9 inch এইটো 6.18 ফোনটো এইটো ডাঙৰ ডাঙৰ লাগে মেবি বেজেলৰ কাৰণে হৈছে বাট বেজেলৰ কাৰণে হ'লে কি হ'ব এনেকুৱা টেম্পৰে হ'লে চব এইখিনি যে ভাঙিছে ইমান লাগে ডিছপ্লে আছে এই প্ৰপাৰ টেম্পৰে নাপায় কিয় টেকনিকেলি মই 6 point সিমান মানে ইউজ কৰি আছো আৰু এইটো হাতত লৈ কমফৰ্টেবল মেবি এইটো বক্সি কাৰণে নেকি নাজানো আৰু এইটো চাইডটো কাৰ্ভ হয় আৰু ওপৰটো বক্সি হয় সেইকাৰণে চাগে হাতত লৈ কমফৰ্টেবল লাগে ইয়াৰ ডিছপ্লে কোৱালিটিও ভাল অভিয়াছলি যোনে যোনে নাজানে কৈ দিওঁ আইফোনক ডিছপ্লেও চেমচাঙে চাপ্লাই কৰে চেমচাঙে ডিছপ্লেখন আইফোনক দিয়ে আৰু সবচে ইম্পৰ্টেণ্ট এই ফিংগাৰপ্ৰিণ্টটো কি চুপাৰ ফাষ্ট মই যিটো লকো কৰিছিলোঁ তাক
আনলক ফিউ সেকেন্ড মানে ইয়াতেতো এটলিস্ট ফেসখন এবাৰ ইনকে দেখাব লাগিব চাব লাগিব ফটোৰ ফালে এইটো মোৰ বহুত ইউজফুল লাগে মানে আগতেও মোৰ আছিলে ফিংগাৰপ্ৰিন্ট ইন ডিছপ্লে বাট ইয়াৰ দৰে ফাৰ্ষ্ট মই দেখা নাই টেপ আনলক লাইক কিবা যেন এপহে খুলিছো এনেকে এনেকুৱা আনলক আৰু নেক্সট মোৰ ভাল লগা বস্তু হৈছে এই পেনটো এইটো কোনো নৰ্মেল পেন নহয় এইটো জাদুই পেন হয় ইয়াতো ফাৰ্ষ্ট আপোনালোকে কিবা কিবি লিখিব পাৰিব এইটোতো আলাদা লিখিব আঁকিব নেক্সট ফটোত যদি যাওঁ ফটোত মই এআই থ্ৰুৰে কুচভি মই আঁকিব পাৰোঁ চাপ'জ মই কিবা এটা অবজেক্ট আঁকি দিছো মই ইফালে এটা মেকুৰী আঁকি দিছো মোৰ ড্ৰয়িং চাই পাগল জাদুই বুলি এইকাৰণে কৈছো এইটোৰে মই ফটো স্ক্ৰল কৰিব পাৰি এইটো ইমান ইউজফুল নহয় ইউজ নকৰো বাট পাৰি আৰু এনেকে ইফালে ইফালে যাব ইফালে ইফালে যাব ইফালে ইফালে এইটো ভাল লাগে লিখি চিখি ভাল লাগে বাট ড্ৰয়িং চিং যদি কোনোবাই কৰে ইটস ৰিয়েলি ভেৰি ইউজফুল এটলিষ্ট পেনটো দিছে ইয়াতে ছাপোৰ্টো কৰে আৰু নেক্সট কথা হৈছে ইয়াৰ ডিছপ্লে কোৱালিটি যিটো এই ফোনটোৰ সবচে বেছি ভাল লাগে আৰু বেটাৰী বেকআপ বহুত ধুনীয়া দেই মই টাৱাং ৰাইডত এইটো ইউজ কৰিছো হাই এইটোৰ বেটাৰী খতম হৈ যায় বাট এইটোৰ বেটাৰী খতম নহয় মই এটা দেখাইছো 4K ভিডিঅ' কোৱালিটি ইটস লাইক নেক্সট লেভেল কোৱালিটি মই এইটোতো প্লে কৰি দিছো একেলগে চাইড বাই চাইড কোনটোত বেছি ভাল লাগিছে মোৰটো পাৰ্চনেলি এইটোত বেছি ভাল লাগে অবভিয়াছলি স্যামসাং ডিছপ্লে কাৰণে ফেমাছ হয় এইটোও ভাল হয় বাট এইটোত অকণমান কম্পেৰিটিভলি বেটাৰ লাগে আৰু ইয়াতে অকণমান ইণ্টাৰনেট স্পীডটো শ্ল' পাওঁ মানে কিয় নাজানো বাট মই ফিল কৰিছো ইয়াতে অকণমান নেট স্পীডটো মই বেছি পাইছো এজ কম্পেয়াৰ টু 16 প্ৰ' মেক্স মেবি নতুন হৈ আছে ছফ্টৱেৰ বাগছ আছে আই ডণ্ট নো চক লোডে হৈ আছে তেতিয়াৰ পৰা এইটোত ইমিডিয়েটলি কাম কৰি আছে ছেইম ৱাইফাইতে কানেক্ট হৈ আছে বাট এইটো যদি মই হেৰি কৰোঁ আঁকি যায় আঁকি গৈছো কৰি আছে বাট এইটোত নিজৰ থোপৰাটো অকমান চফা কৰিব লাগে আৰু চুলিটো অকমান কিবা কিবি ঠিক ঠাক কৰি আহো আৰু লগতে খতৰনাক লেভেলৰ কোৱালিটি হয় মানে মোৰটো বহুত বেছি ভাল লাগে আৰু আপোনালোকে ইনষ্টাগ্ৰামত গৈ কিনে চাব পাৰে ডেছক্ৰিপশ্যনত মোৰ লিংকটো দি দিম তাত মানে আৰু কিবা কিবি বেলেগ বেলেগ ফটো আপলোড কৰা আছে আহি গলো মিনালদাৰ পৰা আৰু এইফালে এতিয়া এবাৰ গাড়ীখন ৱাশ্ব কৰিলো গাড়ীখন বহুত দিন ধোৱাই নাই ধোৱা মানে ধুইছিলো বাট আকৌ বৰষুণ আহি কিনে হৈ গৈছিলে বাট এতিয়া ৱেডাৰ একদম ক্লিয়াৰ আৰু এনেও বগা গাড়ী মানে বগা গাড়ী হে কলা গাড়ী মানে বহুত জ্বালা আহি আছো আধামান ধূলিয়ে উৰি আছিলে এতিয়াহে নামো ভাই মানুহ ইমান নাই যিমান ই ৰিক্সা আছে এইটো মানে ইৰিটেট খাই যাওঁ সদায় সদায় এইটো কওঁ পাঠশালা আহিলে ভাই ই ৰিক্সা কাহা যায়গা ইতনা ই ৰিক্সা লেকে ভাই কৈ নিয়ে ইতনা লোক ভাই গলি গলিতে গাড়ী থৈ যাব লাগে মানে কেতিয়াবা পাৰ্কিং পাই যাওঁ সেইটো বহুত লাকৰ মূৰত সেইটো ইয়াতে থাকে না অকণমান খোজ কৰিব লাগিব উপায় নাই আৰু আৰু মানে ৰাইডৰ পিছত চুলি তুলি একদম খাৰাপ হৈ যায় তো পূৰা স্পা এটা কৰি দিওঁ আৰু তেতিয়া আৰু টেনশ্যন নাই মানে মোৰ চুলি তুলি অকণমান হৈ থাকে নহ'লে আৰু এইফালে মাষ্ট একদম চাহ খাই পূৰা একদম কৰি আছোঁ আৰু এতিয়া অল ছেট অল গুড পূৰা টেনশ্যন নাই আৰু হৈ গ'ল বঢ়িয়াকৈ চুলি তুলি পূৰা একদম অল ছেট অল গুড পূৰা একদম বঢ়িয়া হৈ গ'ল আৰু এতিয়া ইয়াতে আছে সঞ্জী সঞ্জী পূৰা আমাৰ মাত দিয়া কাৰণে মানে গধূলিয়ে অল মহাল আৰু তাৰ পৰা ওলাই আহি মাক পিক কৰিবৰ কাৰণে গলো বাকী এইটো ভিডিঅ' ইয়াতে খতম কৰি দিওঁ আৰু মানে ৰাসো আহিব হৈছে আৰু দুদিন তিনিদিন পিছতে ৰাস আছে ভাই বহুত বেছি এক্সাইটেড পুৰা গেট টেট বনাইছে ৰাসৰ কাৰণে চলো সকলে গুড নাইট আৰু লগ পাম এটা নতুন ভিডিঅ'ত আৰু নেক্সট ৰাইডত যাবৰ কাৰণে ৰেডি হ'ব লাগে আৰু কিবা কিবি কাম আছে এইখিনি কৰিম পুৰা এইবাৰ ফুল্লি ৰেডি আৰু ৰাইডৰ পিছত ৰাইড হৈ থাকিব